হেল্ল' এভিৱান, আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মিল্লাবৰৰ অন্য এটি ব্লগলৈ। আশা কৰোঁ আপোনাৰ সকলো ভালেই আছে, ঘৰতে থাকক, ছেফটি থাকক। যদিও বা কেনেবাকৈ ঘৰৰ পৰা ওলাই যাব লগা হয় তেতিয়াহ'লে মাস্ক লৈহে ওলাই যাব আৰু লগত চেনিটাইজাৰ নিবই নিব, তেতিয়াহে আমি ক'ভিডক খেদিব পাৰিম, আমি জয় হ'ব পাৰিম। সেইকাৰণে আৰু আপোনালোকৰ কাৰণে এটা ভিডিঅ' মই ৰেচিপি ভিডিঅ' কৰি ৰাখিছিলোঁ, দুদিনমানৰ আগতে বনোৱা এটা ৰেচিপি, আৰু সেইটোকে আপোনালোকক এতিয়া দেখাওঁ বুলি ভাবিছোঁ মই। ব্লগচোন চাওঁ কি ৰেচিপি আপোনালোকৰ কাৰণে ভিডিঅ' কৰি ৰাখিছিলোঁ, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে, ৰেচিপিটো যদি ভাল লাগে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, কেনেকুৱা লাগিলে জনাব। আৰু মোৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰি ল'ব, আৰু ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকে। ব'লক চাওঁ কি ৰেচিপি আপোনালোকৰ কাৰণে ভিডিঅ' কৰি ৰাখিছিলোঁ। আপোনালোকে প্লেটকেইখন দেখিয়ে চাগে গম পাইছে মই কি বনাব লৈছোঁ। মই পনীৰ চব্জি বনাব লৈছোঁ আজি, আৰু ভাবিলোঁ আপোনালোকৰ কাৰণে ভিডিঅ' কৰি ৰাখোঁ। কেতিয়া ভিডিঅ'টো দিব পাৰোঁ নাজানো, কিন্তু মই ভিডিঅ' কৰি থৈছোঁ, খুব সোনকালে দিম বুলি ভাবিছোঁ বাৰু। এতিয়া পনীৰ বনাবলৈ মই একেবাৰে মোৰ নিজৰ মতে বনাব লৈছোঁ। এনেকৈ বনালে খাই টেষ্টি লাগে, মোৰ ভাল লাগে খাই। সেইকাৰণে এয়া পিঁয়াজ আদা লৈছোঁ, আৰু দেখিছে কোনেও চাগে এনেকৈ দি নাখায় আপোনালোকে, আলমণ্ড বাদাম দিছোঁ মই, আৰু খিচমিচ পাস্তা দিছোঁ, আলমণ্ড ছটা, লং পাস্তা দিছোঁ ইয়াতে, আৰু মই ডাঙৰ ডাঙৰ চাইজৰ দুটা পিঁয়াজ লৈছোঁ, দুটা বিলাহী লৈছোঁ ডাঙৰ চাইজৰ, আৰু নহৰু সৰহকৈ লৈছোঁ, আদা সৰু সৰুকৈ কাটি তিনি টুকুৰা কৰি লৈছোঁ, আৰু এইখিনি পনীৰখিনি এনেকৈ সৰু সৰু টুকুৰা কৰি লৈছোঁ। এইখিনি এতিয়া মই বনাবলৈ যাওঁ, কেতিয়া আপোনালোকক দেখাই থাকিম বাৰু, চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু ভিডিঅ'টো চাই শেষত কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। এনেকৈ যদি আপোনালোকে বনাই খাই চোৱা নাই তেতিয়াহ'লে মোৰ ষ্টাইলত এবাৰ বনাই খাই চাব, খাই ভাল পাব, মই খাই এনেকৈ ভাল পাওঁ, আৰু সেইকাৰণে এনেকৈ আপোনালোকক দেখাবৰ কাৰণে ভিডিঅ' কৰি ৰাখি থৈছোঁ। কেতিয়া ভিডিঅ'টো পঠাম আপোনালোকৰ মাজলৈ সেয়া মই এতিয়াই ক'ব নোৱাৰোঁ বাৰু, কিন্তু খুব সোনকালে পঠাম আপোনালোকৰ মাজলৈ। এতিয়া বোলক আমাৰ পাকঘৰলৈ যাওঁ, আৰু মই এইখিনি কেনেকৈ বনাওঁ আপোনালোকে চাব আৰু মই বনাম। এইফালে মই কেৰাহীখন পাতি লৈছোঁ আৰু তেল দিলোঁ ইয়াতে। তেল দিয়াৰ পিছত মই লগে লগে দুটুকুৰা বাটাৰো দি দিছোঁ, বাটাৰকেইডোখৰ ফ্ৰিজত থোৱা আছিলে, সেইকাৰণে দিয়াৰ লগে লগে ফেন উঠি আহিছে। এইকেইডোখৰ মই গলাই ল'ম এতিয়া, বাটাৰখিনি গলি গৈছে, আৰু ইয়াতে মই এতিয়া কেইটামান গোটা জিৰা দিম, বহুত বেছিকৈও নিদিওঁ, আধা চামুচতকৈ অকণমান বেছি হ'ব। গোটা জিৰাকেইটা ফুটাই লৈছোঁ এতিয়া মই এনেকৈ, জিৰাকেইটা ফুটি যোৱাত মই এতিয়া ইয়াতে দিছোঁ কাটি লোৱা পিঁয়াজখিনি, এইখিনি মই অকণমান দেৰি ভাজি ল'ম এনেকৈ, আৰু ইয়াতে এতিয়া মই লৈ লোৱা বাদামকেইটাও দি দিম, গোটেইখিনি একেলগে ভাজি ল'ম, খিচমিচ, লং, আপোনালোকে ইয়াত ইলাচিও দিব পাৰে আৰু আলমণ্ডৰ সলনি কাজু দিব পাৰে। এনেকৈ এইখিনি গোটেইখিনি মই ভাজি ল'ম অকণমান দেৰি, আদা নহৰু মই গোটেই যিখিনি লৈছিলোঁ গোটেইখিনি ইয়াতে দি দিছোঁ, অকণমান দেৰি ভাজি লোৱাৰ পিছতে বিলাহীখিনিও ইয়াতে দি দিম। এতিয়া ইয়াতে মই বিলাহীখিনি দি দিছোঁ, আৰু এইখিনি গোটেইখিনি মই 10 মিনিট সময়ৰ কাৰণে ধুনীয়াকৈ ভাজি ল'ম, বেছি দেৰি ভাজিব নালাগে এইখিনি, একেবাৰে পিঁয়াজ আৰু বিলাহীখিনি গলি যোৱালৈকে মই নাভাজোঁ, অকণমান দেৰি ভাজিম 10 মিনিট সময়। ভজাৰ পিছত এইখিনি মই 10 মিনিট সময় ভজাৰ পিছত এইখিনি মই মিক্সাৰত দি ল'ম, একেবাৰে পেষ্ট বনাই ল'ম মিক্সাৰত দি পেলাই, অকণমান দেৰি কাৰণে এতিয়া মই এইখিনি ঢাকি ৰাখিম। ঢাকনখন এৰাই মাজে মাজে মই অকণমান লৰাই দিছোঁ, এইখিনি প্ৰায় হৈ গৈছে, বেছি দেৰি ভাজিব নালাগে যিহেতুকে একেবাৰে গলি যাবলৈ নিদিওঁ মই। এইখিনি 10 মিনিট সময় ভজাৰ পিছত মই মিক্সাৰ জাৰ এটা লৈ লৈছোঁ, আৰু এইখিনি মিক্সিত দি পেলাই পেষ্ট বনাই ল'ম। এইখিনি মোৰ পেষ্ট বনাই লোৱা হৈ গ'ল, দেখিছেনে ইমান ধুনীয়া এটা কালাৰ উঠিছে পেষ্টখিনি। এতিয়া এইখিনি মই অকণমান দেৰি এনেকৈ ৰাখি ঠাণ্ডা হ'বলৈ দি পেলাই বাকীখিনি কাম কৰি লওঁ বলক। বাকীখিনি কাম কৰিবৰ কাৰণে মই কেৰাহীত অকণমান তেল দিছোঁ আৰু বাটাৰ দুটুকুৰা দি দিছোঁ সৰু সৰুকৈ কাটি,
তেল আৰু বাটাৰখিনি গৰম হোৱাত মই ইয়াতে দুখিলা তেজপাত দি দিছোঁ। আৰু এতিয়া ইয়াতে মই কাটি লোৱা পিঁয়াজখিনিও দি দিছোঁ। পিঁয়াজখিনি অকণমান কালাৰ অহালৈকে ভাজি ল'ম। এইখিনি ভাজি থাকোঁতে মই ইয়াতে চব্জিখিনি চাই পেলাই পৰিমাণটো চাই জোখমতে হালধিও দি দিছোঁ তেলতে। আৰু ইয়াতে মই এতিয়া অকণমান কাশ্মীৰী মিৰ্চো দিম। কাশ্মীৰী মিৰ্চ দিয়াটো অপশ্যনেল হয়, আপোনালোকে যদি ইচ্ছা কৰে নিদিবও পাৰে। মই অকণমান কালাৰটো আহিবৰ কাৰণে দি দিছোঁ। ইয়াতে এতিয়া মই অকণমান নিমখ দি দিছোঁ। নিমখ আকৌ পিছত ব্যৱহাৰ কৰিম, সেইকাৰণে এতিয়া এনেই অকণমানহে দিছোঁ। এতিয়া ইয়াতে মই এক চামুচ চেনি দিছোঁ। মই পনীৰ বনালে পনীত অকণ এচামুচমান চেনি দিওঁৱেই, তেতিয়া কালাৰটো ধুনীয়া হয় আৰু গোন্ধ এটা আহে বৰ ধুনীয়া। সেইকাৰণে মই ইয়াত এক চামুচ জোখৰ চেনি দি দিছোঁ। ইয়াতে এতিয়া মই অকণমান মিট মচলা দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিওঁ বুলিলেও পাৰিব, মই অকণমানহে দি দিছোঁ এনেই। পিঁয়াজখিনি ভাজি হোৱাত পিঁয়াজৰ কালাৰো দেখিছে ধুনীয়া হৈ গ'ল। এইখিনি ভাজি হোৱাৰ পিছত মই এতিয়া পেষ্ট বনাই ৰখাই এই গোটেইখিনি বিলাহী আদা নহৰু গোটেই পেষ্টখিনি মই ইয়াত দি দিছোঁ। এইখিনি এতিয়া অকণমান ভাজি ল'ম। ভজাই আছে যিহেতুকে বেছি দেৰি ভাজিব নালাগে। এইখিনি পৰা তেল এৰালৈকে মই ভাজি ল'ম অকণমান দেৰি। আগতে যিহেতুকে নিমখ দিয়া আছিলে সেইকাৰণে এতিয়া মই প্ৰয়োজনমতে নিমখ আৰু অকণমান দি দিছোঁ। এতিয়া এইখিনি মই 2 মিনিটৰ কাৰণে এনেকৈ ঢাকি ৰাখিম। তাৰপিছতে হৈ গৈছে এইখিনি প্ৰায়। এইখিনি দেখিছেনে ইমান ধুনীয়া এটা কালাৰ উঠি গ'ল আৰু মচলাৰ পৰা তেলৰ এৰা আৰম্ভ হৈ গ'ল। এতিয়া ইয়াতে মই অকণমান পানী দিম। মই মিক্সাৰ জাৰটোত যিখিনি লাগি আছিলে সেইখিনি অকণমান পানী দি গুলি পেলাই ইয়াত দি দিছোঁ, যাতে এইখিনিও পেলনি নাযায়। সেইকাৰণে এইখিনি এতিয়া আকৌ উতল আহিবলৈ দিম। মই পানী একেবাৰতে দি নিদিব, অকণমান অকণমানকৈ দিব লাগে, নহ'লে খাবলৈ অকণমান হেৰহেৰীয়া নিচিনা হৈ যায়। একেলগে পানী সৰহকৈ দিলে তেতিয়াহে টেষ্টিটো থাকে। কম কমকৈ পানী এড কৰিব। এয়া মোৰ গ্ৰেভিখিনি হৈ গ'ল। ইয়াতে এতিয়া মই পনীৰখিনি দি দিম, ডাঠ হৈ আহিছে। এতিয়া ইয়াতে মই কাটি থোৱা পনীৰখিনি দি দিছোঁ। পনীৰখিনি দিয়াৰ পিছত মই 10 মিনিট সময়হে অকল উতলিবলৈ দিম। ভালকৈ এবাৰ উতল আহিবলৈ দিম 10-15 মিনিটমান। তাৰপিছতে এইখিনি হৈ যাব আৰু অকণমান পানী শুকালেই এইখিনি মই নমাই দিব পাৰিম। 10 মিনিটৰ কাৰণে এতিয়া মই ঢাকন লগাই দিছোঁ। ভালকৈ এবাৰ উতল অহাৰ পিছত এইখিনি মই নমাই থ'ম। হৈ গ'ল, পনীৰ চব্জি ৰেডি হৈ গ'ল আৰু মই এতিয়া এনেকৈ ভাতৰ লগত খাবৰ কাৰণে উলিয়াই লৈছোঁ। আপোনালোকে যদি এনেকৈ বনাই খাই চোৱা নাই, এবাৰ খাই চাব। খাবলৈ বহুত টেষ্টি হয় আৰু খুব কম সময়তে বনাব পাৰি। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহে এনেধৰণৰ সৰু সৰু ৰেচিপি, মই বনোৱা মোৰ নিজৰ মতে বনোৱা ৰেচিপি আপোনালোকে চাই থাকিব পাৰিব। আৰু আজি ৰেচিপিটো কেনেকুৱা লাগিলে জনাব। মই এনেকৈ আপোনালোকে ৰুটিৰ লগতো খাব পাৰে, ভাতৰ লগতো খাব পাৰে। মই ভাতৰ লগত খাবৰ কাৰণে উলিয়াই লৈছোঁ এনেকৈ। আজি মোৰ ভিডিঅ'টো ইমানেই আছিলে। আপোনালোকৰ কাৰণে ভিডিঅ' কৰি ৰখা ৰেচিপিটো আপোনালোকক সকলোকে দেখালোঁ। আৰু যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগিলে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে। আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ আহিব লগা ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু আজিলৈ আহিছোঁ, আকৌ পুনৰ লগ পাম এটা নতুন ব্লগৰ সৈতে। বাই বাই।